마인드 쳐버려. ৱেলকাম বেক টু মাই চেনেল। পুনৰ এটা নতুন ভিডিঅ' আপোনাক স্বাগতম জনাইছোঁ। তো প্ৰথমতে ৰবচোন গাইছ, এইটো মিউট কেনেকৈ কৰে? তো গাইছ, এতিয়া আমি বৰ্তমান গৈ আছোঁ মানে ওলাইছোঁ যাব বিয়া এখন, বিয়াও নহয় এংগেজমেণ্ট এখনত লগৰ সমীৰণ আৰু জুপি দৰা, আজি হৈছে এংগেজমেণ্ট। তাত গৈছোঁ, ছাৰ তাত গৈ পৰিছিলে, এতিয়া আপোনাৰ 6:15 হৈছে, ওলাইছোঁ, জাষ্ট হৈছে দেৰি। বোলে হিৰক আৰু মুঠি পিছা আহিছে, সিহঁত দুইটাই ৰখি আছে আৰু গোটেইটাক লগ পাম, যে মজা লাগিব আৰু আগৰ পৰা আহিছে ৰ'ব গাড়ী এখন, এতিয়া ছাইড কৰি দিওঁ ইয়াক, মানে আৰু এইটো ৰাস্তাটো দিগদাৰ। আৰু গাইছ, আহি পালোঁ গণেশ মন্দিৰ আৰু ইয়াত বৰ্তমান লাগিছে বম ট্ৰেফিক জাম। গাইছ, আজি ট্ৰেফিকটো নালাগিলে নহ'লেও নেকি, এই ৰবিবাৰে আজিও এই টাইমটোত ইহঁতে আছে ৰখি আহিছে 6 মাইল। তো সোনকালে গৈ পেলাই ভাল আছিল, নহ'লে আৰু বেলেগো নাই, অকলে সোমাব লাগিব, কথাটো হৈছে এইটো। লগৰ লগত যাই ভাল লাগে, যে মাজে নহ'লেও এটা লগৰ লগত একদম চুপ, ইউ ডোন্ট নো এনিথিং, চুপ, নো চুপ। নাথাকে কাৰণ পালোৱে আৰু 6 মাইল। গাইজ, জলদি জলদি যাওঁ আৰু গৈ কিনে বাকী ব্লকখিনি তাতে মানে কন্টিনিউ কৰিম ৰ। কি কবা তুমি, কোৱাচোন নিজে ধৰি কোৱাচোন, নহলে ফাইন কাটিব দে মোক। অ গাইজ, মই কি কম জানে, তুমি জাগাটো আহি পালো আৰু আহি ইহঁতকো লগ পাৰো বাৰু, বেলেগ কোনো নাই। আৰু চাৰখন আহিয়ে তাই ৰীল বা পাই ভিডিঅ'গ্ৰাফাৰ। আৰু গাইজ, বৰ্তমান কোনো নাহোতে আমি ৰীল কৰা বনাই লওঁ এতিয়া, এইটো আৰু ক'বাই নালাগে, আহিকে আৰম্ভ গৈ গাইছ। তো এতিয়া আপোনাৰ টাইম হৈ আছে 7:15 হ'ল, আৰু এইফালে আপোনাৰ দীপুণ্ডা আৰু আহি পাইছে, কিন্তু আপোনাৰ মিনি ব্লগ ৰীল গোটেই চলি আছে বাৰু। সৰি মুণ্ডা সোমাই গৈছে গাইছ, এক্টিঙত সোমাই গৈছে, এইবোৰ একদম ভিতৰলৈকে সোমাই গৈছে এক্টিঙত। আৰু এইফালে জুপি দৰা আৰু আপোনাৰ এই সময় আহিছিল ৰ'ব, ক'ত বা গ'ল, ক'ৰবাত আছে ইহঁতে। আৰু চব আহি গৈছে, পালা আমাৰ প্ৰায় খতম নহয়, ষ্টাৰ্টিং হৈছে আৰু আমাৰ পালো হ'ব গাইছ, লাহে লাহে হৈ থাকিব। আৰু গান বাজি আছে কাৰণে বেছি ব্লগ কৰিব নোৱাৰোঁ, তাইও কম খানাই কিন্তু খাইছে, ঠিকেই খাইছে, প্লেট চাফা আৰু গ্লাছ দেখা নাই, চব কল্ড ড্ৰিংকছ, কল্ড ড্ৰিংকছ মানুহ দেখা নাই, গ্লাছ চাওক আৰু মানুহ চাওক, ইয়ে খাইছে পাঁচটামান ইয়ে খাইছে, সুন্দৰ। আৰু গৈছে আধা ঘণ্টামান পিছত বাকী লগৰখিনিও আহি পেলাই এতিয়া বহি মজা লাগিছে। এইফালে আপোনাৰ বিকাশ আহি পাইছে, ফুকনদা আহি পাইছে, এইফালে কিচাংগী বাহ যাৰ ৰীল মানে বহুতে বেছি প্ৰিয় মোৰ, আৰু বহুত মজাও বনায়। এইফালে ধ্ৰুপটো আছে বহি, আৰু এইফালে আপোনাৰ আছে পেটলা আছে, আমাৰ এইও আছে বহি খাই আছে, এইফালে আৰু গোটেইকেইটা আছে। আৰু এইফালে আমাৰ দৰা কইনা আছে, কিবা কথা পাতি মানে কিবা কিবি এতিয়া হ'ব আৰু, তো তাৰে আলোচনা কৰি আছে। আৰু গাইছ, সিহঁতক মাত দিছোঁ বাৰু, কিন্তু যিহেতুকে তেওঁলোকে অলপ ব্যস্ত, তো সেইকাৰণে ভালকৈ ভ্লগ ল'ব পৰা নাই। আৰু গোটেইকেইটাই পূৰা এনজয় কৰিছে, গোটেই লগৰ আহিছে, তো এংগেজমেণ্ট পাৰ্টিটো বহুত মজা কৰি আছে এতিয়ালৈকে।
ओके तो एंगेजमेंट पार्टी कम्प्लीट हो गल पालू घर घर मैं डायरेक्ट घर शर्तम देखा पाई कि यार पास और भिडिओ से गुवाहाटर सो जगत गुस फुरने कौत गुसलो क्या गुस नेक्स्ट भिडियो कम पाँच तार नेक्स्ट भिडियोर पर ट्रिपर भिडियो कहूँ ट्रिप एट जाओ भिडियो आई जाए गल एंगेजमेंट पार्टी गोटेटा लग पाल तो आदा सदा दिल मजा लगे बहुत दिन पास पाई और अपना अलमान जिम्मेदी पार ब्लग करो और जो भिडियो लगे क्या भल पाई लाइक शेयर सब्सक्राइब कर गोटेखि कर और जो इतना मैं हिसाब फ्रेंड हिसाब फलो लिंक आसे तो सकते कम टिल देन दादा बाय बाय।